নাই, মইতো চাওক, মই আচলতে শিক্ষক আছিলোঁ, এতিয়াও মই শিক্ষক বুলি মই নিজকে বিবেচনা কৰোঁ। আৰু মই এইখন স্কুলতে মই পঢ়িছিলোঁ। আৰু তাৰমানে চৰকাৰৰ এটা নিয়ম নীতি অনুসৰি একোখন স্কুলক একোগৰাকী বিধায়কক এডপ্ট কৰিব দিছে। আৰু সেইটোৱে মই স্কুলখন এডপ্ট কৰিছোঁ। আৰু এইখন স্কুলৰ পৰিচালনা সমিতিৰ মই সভাপতি। গতিকে এইখন স্কুলৰ ফলাফল যাতে ভাল হয় বা ইয়াত যাতে শিক্ষাৰ পৰিৱেশ যাতে সৃষ্টি পৰিৱেশ সৃষ্টি হয় তাৰ কাৰণে মই এটা গুৰুত্ব আৰোপ কৰিছোঁ। আৰু এইখন বিদ্যালয়ত মই মোটামুটি মই বঙাইগাঁও যেতিয়া থাকোঁ এইখন বিদ্যালয়ত আহোঁ। নাই, মই এইটো বস্তুটো গম পাইছোঁ যে বঙাইগাঁৱত অন্যান্য জিলাৰ তুলনাত বঙাইগাঁৱৰ ফলাফলটো বেয়া, এইটো বস্তুটো মই অনুভৱ কৰিছোঁ। আৰু এই কথাটো অন্তত মই পৰা স্কুলখনৰ পৰা মই ইয়াৰ ফলাফল ভাল কৰাৰ কাৰণে চেষ্টা চলাইছোঁ। এইবাৰ মই ভাবিছোঁ যে যোৱাবাৰ যিমান পাৰ্চেণ্ট পাছ কৰিছে তাত বহু বেছি ভাল ফলাফল আমি এইখন বিদ্যালয়ত দেখুৱাব পাৰিম। এতিয়া মই আপোনালোকে চাব যে মই যোৱাকালি চিপনচিলা হাইস্কুলত মই গৈছিলোঁ। মই এতিয়া যাম আকৌ চিপনচিলা হাইস্কুলত। তাৰে তাৰমানে যাতে ল'ৰা ছোৱালীখিনি যাতে ভালকৈ পঢ়ি শুনি পাছ কৰিব পাৰে, ক্লাছৰ মেট্ৰিক পৰীক্ষা যদি পাছ কৰিব পাৰে, তাৰ কাৰণে মই ব্যৱস্থা গ্ৰহণ কৰিছোঁ। তাৰ কাৰণে মই যোৱাকালি গৈছিলোঁ, আজি মই যাম আৰু তাতে মই ক্লাছ কৰি আছোঁ। আৰু মই এজন টিচাৰ ইয়াৰ পৰা লৈ গৈ আছোঁ, তাতে মেথছৰ টিচাৰ লৈ যাওঁ, মই তাতে ক্লাছ কৰিছোঁ। মই এনেধৰণে তাৰমানে আমাৰ বঙাইগাঁও সমষ্টিৰ যাতে শিক্ষাৰ পৰিৱেশ বা শিক্ষাৰ মানদণ্ড উন্নত যাতে হয়, ফলাফল যাতে ভাল হয়, তাৰ কাৰণে মই গুৰুত্ব আৰোপ কৰিছোঁ। আৰু মই তেনেধৰণে তাৰমানে কিছু পৰিকল্পনা হাতত লৈ মই কাম কাজবিলাক কৰিব গৈ আছোঁ।